দেশৰ প্ৰশাসনত সংঘটিত হৈছে এক ভয়ংকৰ কাণ্ড এগৰাকী আইএছ বিষয়াৰ মানসিক নিৰ্যাতনত বিধ্বস্ত হ'ল এগৰাকী মহিলা বিষয়া এই ঘটনা সংঘটিত হৈছে বিজনীত বিজনী চক্ৰ বিষয়া দৰদী দেৱৰয়ে এই বিস্ফোৰক অভিযোগ আনিছে আইএছ বিষয়া অভিষেক জৈনৰ বিৰুদ্ধে আৰু ইয়াৰ পিছতেই মুখ্য নিৰ্বাচনী বিষয়ালৈ এখন পত্ৰ প্ৰেৰণ কৰিছে দৰদী দেৱৰয়ে দৰদী দেৱৰয়ে তেওঁৰ এই পত্ৰ যোগেৰে লিখিছে যে তেওঁ যথেষ্ট মানসিকভাৱে ভাগি পৰিছে আৰু সেইবাবে তেওঁ দহ দিনৰ ছুটি বিচাৰিছে নিজ কৰ্মৰ পৰা কি আছিলে অভিযোগনামা দৰদী দেৱৰয়ে উল্লেখ কৰিছে যে ষোল্ল ডিচেম্বৰত তেওঁক নিশা 11:15 অভিষেক জৈনে ফোন কৰিছিল মাটি সংক্ৰান্তীয় কিছু কথা বতৰা তেওঁলোকৰ মাজত হৈছিল অৰ্থাৎ মাটিৰ সংক্ৰান্তীয় এটি কেছক লৈ তেওঁলোকে এই সন্দৰ্ভত কথা পাতিছিল কিন্তু দৰদী দেৱনাথৰ যি উত্তৰ আছিল সেই দেৱনাথৰ উত্তৰত সন্তুষ্ট হোৱা নাছিল অভিষেক জৈনে তেওঁৰ মুখৰ ওপৰতে ফোনটো কাটি দিছিল অৰ্থাৎ দৰদী দেৱৰয়ে কিবা কথা কোৱাৰ পূৰ্বতেই তেওঁৰ মুখৰ ওপৰতে অভিষেক জৈনে ফোনটো কাটি দিছিল অৰ্থাৎ ডিছকানেক্ট কৰি দিয়া হৈছিল আৰু এই কথাৰ পিছতেই দৰদী দেৱৰয়ে যথেষ্ট অসন্তুষ্ট হৈ পৰিছিল তেওঁ অপমানিত বোধ কৰিছিল তাৰ পৰৱৰ্তী দিনাখন অৰ্থাৎ 17 তাৰিখে 10 বজাত অভিষেক জৈনে টাউনৰ লাটমণ্ডল শ্ৰী অভিৰাম দাসক মাতিছিল তেওঁৰ অফিচলৈ লগতে শ্ৰী ৰাজেন্দ্ৰ ৱেৰিকো মাতিছিল তেওঁৰ অফিচলৈ আৰু শ্ৰী অৰিন্দম দাস আৰু শ্ৰী অৰিন্দম দাসক এটা হোৱাটছএপ গ্ৰুপ খুলিবলৈ আহ্বান জনাইছিল কিন্তু সেই হোৱাটছএপ গ্ৰুপত দৰদী দেৱৰয়ক তেওঁলোকে অন্তৰ্ভুক্ত নকৰিলে অৰ্থাৎ মাটি সংক্ৰান্তীয় যিসমূহ তেওঁলোকৰ কাম আছিল সেই কামৰ সন্দৰ্ভত দৰদী দেৱৰয়কে কোনো কথা অৱগত কৰা নহ'ল তেওঁৰ এনেধৰণৰ বিভাগীয় কামৰ পৰা দৰদী দেৱৰয়ক বঞ্চিত কৰা হ'ল বা কোনো ধৰণৰ কথা তেওঁক অৱগত কৰাৰ প্ৰয়োজনীয়তা অনুভৱ নকৰিলে এইগৰাকী আই এছ বিষয়াই এই কথাটোতো তীব্ৰ অসন্তুষ্ট ব্যক্ত কৰিছে দৰদী দেৱৰয়ে কেৱল এটা ঘটনা নহয় ইয়াৰ পিছত বাৰে বাৰে তেওঁলোকৰ বিভাগীয় যিসমূহ কাম সংঘটিত হৈ আহিছে সেই সন্দৰ্ভত ইতিমধ্যেই অভিষেক জৈনে পুনৰ আন এটা হোৱাটছএপ গ্ৰুপ খুলিছে কিন্তু সেই হোৱাটছএপ গ্ৰুপসমূহত দৰদী দেৱৰয়ক অন্তৰ্ভুক্ত কৰা নহ'ল তেওঁক বঞ্চিত কৰা হ'ল আৰু এনেদৰে নিউজ কাৰ্যালয়তে দৰদী দেৱৰয়ে যথেষ্ট অপমানিত অনুভৱ কৰিছে 19 ডিচেম্বৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা গৈছিল বিজনীলৈ আৰু সেই বিজনীত যেতিয়া মুখ্যমন্ত্ৰীগৰাকী উপস্থিত আছিল চক্ৰ বিষয়া হিচাপে দৰদী দেৱৰয়ৰো যথেষ্ট কাম আছিল সেইদিনাখন তেওঁক কাৰ দিয়া হৈছিল পৰৱৰ্তী সময়ত কিন্তু দৰদী দেৱৰয়ৰ পৰা সেই কাৰ উভতাই বিচৰা হয় অৰ্থাৎ মুখ্যমন্ত্ৰীৰ যেতিয়া বিজনীত আছিল সেই সময়ছোৱাত তেনেধৰণৰ কামৰ পৰা বা তেওঁক সাক্ষাতৰ পৰা বঞ্চিত কৰা হ'ল দৰদী দেৱৰয় আৰু এনেদৰে মানসিক নিৰ্যাতন সহ্য কৰিব নোৱাৰি ৰাজ্যৰ মুখ্য নিৰ্বাচনী বিষয়া মুখ্যমন্ত্ৰী আৰু বি টি আৰ প্ৰধানলৈ ছুটি বিচাৰি পত্ৰ দিছে মহিলা বিষয়াগৰাকীয়ে ইতিমধ্যে দৰদী দেৱৰয়ে উল্লেখ কৰিছে যে তেওঁ এনজাইটি আৰু এতিয়া হতাশাত ভুগিছে তেওঁক বাৰে বাৰে কাৰ্যালয়ত তেওঁক অপমান কৰা হৈছে এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে এগৰাকী মহিলা বিষয়া কাৰ্যালয়ত কিমান সুৰক্ষিত আই এছ বিষয়া অভিষেক জৈনৰ বিৰুদ্ধে এতিয়া কিবা ব্যৱস্থা গ্ৰহণ কৰিবনে আৰু লগতে এগৰাকী চক্ৰ বিষয়াই এনেধৰণে এগৰাকী আই এছ বিষয়াৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন কৰাৰ পিছতেই এতিয়া দিছপুৰৰ ভিতৰৰ মহৰণ চলিছে তীব্ৰ জোকাৰণি আৰু সমগ্ৰ ঘটনাক লৈ এতিয়া দিছপুৰৰ ভিতৰতে এতিয়া যথেষ্ট চৰ্চা চলা পৰিলক্ষিত হৈছে আই এছ বিষয়া অভিষেক জৈনৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰা হ'ব বা এই পত্ৰৰ পিছতেই কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰা হ'ব সেয়া নিশ্চয়কৈ হ'ব পৰৱৰ্তী সময়ত লক্ষণীয়